নাম ঢোকাবো না, মোর নাম শ্রী চিরন্ধন আর্জারি, মই আপনালোক পিএইচডি টেক্টর কেনেকুৱা মেইনটেনেন্স কৰিব লাগে আৰু কেনেকুৱা চলাব লাগে ইয়াৰ বিষয়ে মই আপনালোক দেখাম। ঠিক আছে গাইছ, আমি যাওঁ বোলো, প্ৰথম দেখাব ষ্টাৰ্ট দিয়া আগত কি কৰিব লাগে। আমি প্ৰথমতে আমি গিয়াৰ অইল চাব লাগিব, গিয়াৰ অইল আমি ইয়াৰ পৰা খুলি পিনি এই জেগাত এইটো প্ৰায় এই ট্ৰেক্টৰখন লেবেলত থকা টাইমত এই ৱেলখন ৱেলকেইটা সমানকৈ থাকিব লাগিব, সমানকৈ থাকিব লাগে। তাৰপৰা এইটো হ'ল চাব লাগিব এই পানী, পানী পৰিমাণটো ন আমি ইয়াত অকল পানী থাকে নে কুলেন থাকে কিবা, এই কুলেন চিষ্টেম হয়, কুলেন চিষ্টেম আমি কুলেনটোৱে ভৰাব লাগে ইয়াত, হয় পানী মানে পানী চিষ্টেমত থাকে নি বাৰু, হয় পানী চিষ্টেম থাকে, পানী চিষ্টেম থাকিলে এই কুলেনৰ ডিব্বাটো নাথাকে, হয় হয়। তাৰপিছত আমি নেক্সট ইয়াত তেল থাকে আমাৰ ডিজেল ফুয়েল, কিমান লিটাৰ টেংকি হয় এইটো, 12 লিটাৰ টেংকি হয়। নেক্সট আমি চেন কভাৰ চাব লাগিব, হয় এই চেন কভাৰ, চেন কভাৰ অইল থাকে নে কি হয়, হয় ইয়াত ইয়াত কোনটো অইল ইউজ কৰে গ্ৰেড নাম্বাৰ তুমি জানে নি, অঁ জানে, 90CA, 90CA ইউজ কৰিব লাগে, গিয়াৰ অইল থাকে তাত, গিয়াৰ অইল হয়। আমি এইটো চাবলৈ কাৰণে এইটো ঘূৰাব লাগে, হয় হয়, তেতিয়া ই কলৰ এই বস্তুটো তাৰমানে সেইখন তেল আমাৰ ইয়াত আধা লিটাৰ লাগে, ই আধা লিটাৰ তেলটো আধা লিটাৰ হৈ যায়, হয় দেখিবলৈ তেতিয়া এই চেন তেতিয়া আহিব, তেতিয়া দেখিব তাত জিলিকা, তেতিয়া চেনটোত ঠিকে আছে, হয় হয়। নেক্সট তাৰপিছত ইয়াৰ ইয়াৰ ক্লিনাৰ আছে, ইয়াৰ ক্লিনাৰত আমাৰ এইটো তেল চাব লাগিব, তাতে কিছুমান ধূলি বালি আহা তাত লাগি থাকিব, অকণমান কৰিব লাগিব আমি, এইটো কিন্তু বহুত ইম্পৰ্টেণ্ট ন, হয় ষ্টাৰ্ট ইঞ্জিনটো ভাল হৈ থাকিবৰ কাৰণে চেক কৰি থাকিব লাগে, হয় আছে। তাৰপৰা গিয়াৰৰ কথা থাকিলে এই এক্সেলেটাৰ, এক্সেলেটাৰ আমি তেল ভালকে পাঁচ হোৱাকে আমি দি ৰাখিব লাগিব, আৰু গিয়াৰ গিয়াৰ এইটো হ'ল আমাৰ ৰিভাৰ্চ পিছফালে যাব, এইটো হ'ল আগফালে যাব, আৰু ইয়াৰ দুই নম্বৰ তিনি নম্বৰ নিউট্ৰেল হয়, তাৰপৰা এইটো আমাৰ ফালৰ গিয়াৰ স্পীড, তাৰপৰা এইটো ল' এইটো এক নম্বৰ, এক নম্বৰটো এইফালে যাব, দুই নম্বৰটো হাই, যেতিয়া ই টানি বুলি আমি যদি এইটো গিয়াৰ এক নম্বৰ লয় তেতিয়া তিনি নম্বৰ চাৰি নম্বৰ গিয়াৰত যাব, চাৰি নম্বৰ গিয়াৰ যাব ৰাইট, টানি দিব লাগিব, তেতিয়া অলপ স্পীড যাব ন, ইয়াত দিলে পাঁচ নম্বৰ হ'ব, ইয়াত দিলে ছয় নম্বৰ, আমি যেতিয়া ষ্টাৰ্ট দিওঁ তেতিয়া নিউট্ৰেলত ৰাখি আমি এই যিখন ক্লাছ ইয়াক এৰি দিব পাৰে, এৰি দিব পাৰে, তাৰপৰা ইয়াক আমি অলপ টানিলোঁ, তাৰপৰা ইয়াৰ কথা থাকিলে যদি আমি বহুত দিনকৈ চলা নাই তেতিয়া এই চকখন অলপ টানি পেলাই আমি চকটো ন, চকটো এতিয়া আমি এই হেণ্ডেলটো লৈ, হয় হয় হেণ্ডেলটো লগাই লৈ, তাৰপিছত তাৰপৰা আমাৰ ফালে এই বস্তুটো, এই বস্তুটো হ'ল আমাৰ এই টিপিক টেপা কৰা আমাৰ গিয়াৰটো, এইটো আমি আগত কৰি ল'ব লাগিব, আমি চাৰি পাকমান এনেই ঘূৰাই ল'ব, এৰি নিদিবা, তাৰপিছত আমি এৰি দিলোঁ, তাৰপিছত এই চক আমি আকৌ ঘূৰি ক্লোজ কৰি ল'ব লাগিব, চাৰি পাক ঘূৰাৰ পিছতে চকটো আপুনি ক্লোজ কৰি দিছে ন, ঠিক আছে। তাৰপিছত তাৰপৰা আমি ষ্টাৰ্ট দিব পাৰোঁ, হয় হয় এতিয়া পাৰিব, বঢ়িয়া, এতিয়া চাব ষ্টাৰ্ট হৈ যাব, বন্ধ কৰিবৰ কাৰণে বন্ধ কৰিবলৈ হ'ব, পানী দিলে বন্ধ হৈ যাব,